সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে ভাপত দিয়া পিঠাৰ এটি সহজ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব। আহক তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ভাপত দিয়া পিঠাৰ ৰেচিপিৰ বাবে চাউলখিনি ভালকৈ ধুই পখালি 6 ঘণ্টা সময় তিয়াই কোমলাই ল'ব আৰু তাৰপিছত মিক্সি জাৰত দি লগত দিব লাগিব বিট একেলগতে ভালকৈ পেষ্ট বনাই ল'ব। এতিয়া বাতি এটাত উলিয়াই সোৱাদমতে নিমখ আৰু চেনি দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব লাগিব। একেবাৰে সহজ পদ্ধতিৰে বনাই দেখাম। এয়া মিশ্ৰণটো ৰেডি হৈছে। এতিয়া এপেকেট ইনো দি দিব আৰু ইনোখিনি দি ভালকৈ মিহলাই ল'ব লাগিব আৰু এটা তেল সনা টিফিন বাতি মিশ্ৰণখিনি দি দিব আৰু ঢাকনি লগাই ভাপত 15 মিনিটৰ কাৰণে ষ্টিম হ'ব দিব লাগিব। এয়া চাওকচোন ভাপত দিয়া পিঠা ৰেডি হৈ গ'ল। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। পিঠাটো পিচ পিচকৈ কাটি পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।